সঁচাকৈ অভিনেত্রী বৰষাৰাণী বিষয়ার এক দুখ লগা খবর। নমস্কার সকলকে স্বাগতম জানাইছো। 20 সেপ্টেম্বর অর্থাৎ কাইলৈ জন্মদিন আছিল বৰষাৰাণী বিষয়ার, কিন্তু জন্মদিনের আগদিনাই পিতৃক হেরুয়ায় শোকত ভাগি পৰিছে বৰষাৰাণী বিষয়া। আৰু বৰষাৰাণী বিষয়াই কান্দি কান্দি ছ'চিয়েল মিডিয়াত এনেদৰে লিখিছে, এজন পিতৃ হেরালো আজি, ইমান হঠাৎ এনেকৈ গুচি যাব বুলি সপোনতো ভবা নাছিলো। মোৰ কন্যাদান কৰিবলৈকে যেন অপেক্ষা কৰি আছিল। পাপা আপুনি য'তেই আছে কুশলে থাকক, আমাক আশীৰ্বাদ কৰিব। আৰু বৰষাৰাণী বিষয়াৰ প্ৰয়াত স্বামীগৰাকীৰ পিতৃৰ মৃত্যুত আমিও শোক প্ৰকাশ কৰিছোঁ আৰু লগতে তেখেতৰ বিদেহ আত্মাৰ চিৰশান্তি কামনা কৰিলোঁ। সঁচাকৈয়ে নিজৰ জন্মদিনৰ আগদিনা এনেকৈ এজন পিতৃক হেৰুৱাটো খুবেই দুখ লগা খবৰ।